Valentine Day to all of you. More YouTuber সকলো viewers মই Valentine Day কাৰণে উইশ কৰিছো আৰু ইয়াত থকা সকলোকে আকৌ পুনৰবাৰ কৈছো happy Valentine Day to all of you. Thank you. সকলোকে Happy Valentine Day. মৰমী বাইদেউ সকলোৱে আপোনালোক সকলোকে গুড উইশ দিছে থেংক ইউ বাই বাই ফ্ৰেণ্ডছ আজি মই বহুত দিনৰ পিছত আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু এইটো মোৰ ইন্দ্ৰাণীজ ৱৰ্ল্ড বা সংগীতৰ জীৱন এই দুটা চেনেলৰ ভিতৰত কোনোবা এটা চেনেলৰ যোগেদি আপোনালোকে দেখিবলৈ পাব আজিৰ ভিডিঅ'টো হৈছে এখনি কবি সন্মিলন আৰু ইয়াত গীত মাতো আছে আৰু ভেলেণ্টাইন ডেৰ কাৰণে আমি সকলো একগোট হৈছোঁ তিনিচুকীয়াৰ নপুখুৰীস্থিত শিক্ষা গগৈ বাইদেউৰ ঘৰত আৰু খুব ভাল লাগিছিল আজি তিনিচুকীয়াৰ সদৰ কবি সন্মিলন শাখা কবি সন্মিলনৰ সকলো সদস্যই ইয়াত গীত মাত কবিতাৰে মুখৰ কৰি তুলিছে আজিৰ অনুষ্ঠানটি গতিকে এনে এটি সুন্দৰ অনুষ্ঠান আহকচোন উপভোগ কৰোঁ আমি সকলোৱে এয়া মই বাহিৰলৈ আহি আছোঁ সকলোৱে খোৱা বোৱা কৰি আছে আমি সকলোৱে খালোঁ অনুষ্ঠান হৈ যোৱাৰ পিছত আমি সকলোৱে খোৱা বোৱা কৰিলোঁ এতিয়া বাকী সকলোৱে খোৱা বোৱা কৰি আছে Same to you. Same to you. Same to you. Thank you. Thank you. Same to you. Are apuni Thank you. Dubar dise Valentine Day আপোনালোকৰ আজি আপোনালোকৰ বহুত ফুৰ্তি লাগিছে নেকি বাৰু সাংঘাতিক ফুৰ্তি আকৌ হেতু আপুনি আতৰাই দিয়াই নাই যে সদৌখন কবি সন্মিলনৰ অন্তৰ্গত তিনিচুকীয়া সদৰ শাখাৰ কবি সন্মিলনৰ উদ্যোগত বিয়লি প্ৰায় 3 বজাত বাণিজ্যিক চহৰ তিনিচুকীয়াৰ বৰদলৈ নগৰস্থিত তিনিচুকীয়া উন্নয়ন প্ৰাধিকৰণৰ সাংস্কৃতিক কেন্দ্ৰৰ সভাৰ কক্ষত বৰষাৰ আচলত ধৰি কবিতাৰ আবেলি নামেৰে এখনি কাব্যানুষ্ঠানৰ লগতে শাখাৰ সদস্যা মণিকা গগৈৰ শব্দৰ পাপৰি বুটলি নামৰ এখন কাব্যগ্ৰন্থ উন্মোচন কৰা হয় সদৰ শাখা কবি সন্মিলনৰ সম্পাদিকা শিখাৰণী গগৈ আগধৰা অনুষ্ঠানটোৰ সভাপতিত্ব কৰে তিনিচুকীয়া সদৰ শাখাৰ কবি সন্মিলনৰ সভাপতি শান্তনা বুঢ়াগোহাঁই হাতীৰ সুমধুৰ শব্দবোৰ য'ত সিঁচৰিত হয় পদুম পাতৰ পানীৰে য'ত তৰংগ হৈ বিয়পি পৰে সন্ধিয়াৰ জোনাকী পৰুৱাই জঁপিয়াই য'ত জোনাক সিঁচে ফুলবোৰ জিটিকি য'ত বকুল ফুলে তাতো পাওঁ তোমাৰ বতৰা ময়ো যে কিমান আঁকৰি চোৱা জীৱন সজাবলৈ শিকাৰে পৰা মই নুবুজা কথাবোৰ তুমিতো বুজাই শুনাই হেঁপাহৰ পাতি দেখুৱাই নিছা আত্মাৰ পৰা আত্মাৰ উপলব্ধিৰে প্ৰত্যেক ৰেঙনিৰ আহাৰে আশাৰ ৰেঙনি আঁকি অনুভৱেৰে সজাইছো কৰাইছো চকুৰে নেদেখাখিনি জানো দুচকুৰ প্ৰতিবিম্ব নেদেখি কোৱা দুচকু জপালে য'ত ভাহি থকা এই যে মই এটা কবিতা পাঠ কৰিবলৈ ওলাইছোঁ কবিতাটো প্ৰেমৰো আৰু ফাগুন মাহ যিহেতু সোমাবই ফাগুনৰো এটা সৰু কবিতা ফাগুন যিদিনাই ভাবিছিলোঁ তোমাৰ বাবে পলাশৰ পাহিৰে দলিচা পাৰি দিম ৰিপ মলয়া হৈ ফাগুনতে আহিবা বুলি ঐনিতমৰ সুৰ এটিলৈ ফুৰিছিলোঁ অহৰহ বুকুৰ মাজত ফাগুনৰ উদম পথাৰখনলৈ ধিয়াই যাম তোমাৰ ৰিণিকি ঐনিতমৰ সুৰ এটি বাজি থাকে কলিজা ফালি সেইদিনাই তুমি পলাশ শিমলু কাঞ্চন হৈ গোপনে প্ৰৱেশ কৰিলা হিয়াত ৰিপ মলয়া হৈ ফাগুন মায়াময় হৈ উঠিল তোমাৰ জুই ফুলবোৰে আকাশ চুবলৈ হাত মেলিলে কাঞ্চনজোপাৰ কোমল ৰঙে মোক ৰিঙা কৰি পেলালে
তোমাৰ মৰমেৰে চুৰি হৈ বৈ যেন মোৰ হিয়াৰ মাজেৰে কোনেও নজনাকে ফাগুনে খেলি এটা সৰু পংক্তি দিছোঁ। কবিতাৰ ইয়াত বল অনুবল, এটি সুৰ, মনৰ আকাশ, এটি শব্দ, টিভিৰ জোনাক, এটি স্পৰ্শ, স্তব্ধ হৃদয়, এটি মন, সাগৰ অতল, খন্তেকীয়া পল অনুপল। মৃদুল মলয়াত ভাহি অহা সুগন্ধি ফুলৰ মিঠা সুবাসত দুয়ো কথা পাতি আকৌ হেঁপাহেৰে হৃদয়ৰ উৰুষা বজাত বহি একোটি মনৰ সুখ বুটলি আকাশৰ তৰালীৰ লগত ধেমালি কৰি ঘৰত অনুষ্ঠিত হোৱা এই সভাখনিত উপস্থিত থাকিবলৈ পাই মই বহুত আনন্দিত অনুভৱ কৰিছোঁ। আৰু এইখিনি সময়তে কবিতা এটা আবৃত্তি কৰিবলৈ পোৱা দেখি কৰিছোঁ। মই আচলতে কবিতা শুনিবলৈহে আহিছোঁ আজি, লিখি গাবলৈ অহা নাই। তথাপিতো অকণমান এটা লিখা আছে, তাকে মই গাইছোঁ। প্ৰেম। মই বন্দী কৰি ৰাখিছোঁ তোমাক হৃদয়ৰ গোপন কক্ষত। তুমি মোৰ এক মধুৰ স্মৃতি, মচিব নোৱাৰা জীৱনত। কতা ইমান দিনেতো তোমাৰ খবৰেই নাই, তথাপি মণিকোটত তোমাৰ ছবি। আগৰ দৰে সজীৱ আৰু সুন্দৰ, বহুত ভাষা থাকিল মনত, ক'লেও নপৰে ওৰ। বহুত ভাষা থাকিল ওঠত, কোৱাই যে নহয় মোৰ। ফাগুন তাইৰ প্ৰিয় মাহ। ফাগুনৰ পৰশতে তেজ ৰঙা হৈ ফুলা পলাশ মদাৰ শিমলুৰ দৰে তাইও ৰঙীন হৈ ভাল পায়। আশী সূতাৰ ৰঙা আঁচুৰ চাদৰখন, ৰঙা ফুলৰ মুগাৰ মেখেলাখন তাইৰ প্ৰিয় সাজ। আবিৰৰ ৰঙা ৰঙেৰে সজ্জিত হৈ তাই হৈ পৰে বাউলী। কবিতাৰ নাম এদিন তুমিও প্ৰেমত পৰিবা। এই যে আজীৱন শিল হৈ থকা সাধুবোৰত খেলুৱৈ ধৰি লাহে লাহে কেতিয়াবা শিলৰ বুকুত ফাট মেলে আৰু গজে সেউজীয়া গছ। সেউজীয়া মানেও প্ৰেম দিয়াচোন। শিল মানে ভীষ্ম নহয়, শিল মানে প্ৰেমিকা অহল্যা। সেউজীয়াক প্ৰেম বুলি ক'লেও তুমি হাঁহিবা, কিন্তু এবাৰ মোৰ পিতাইক সুধি চাব পাৰা। প্ৰেমৰ বাবেই কতদিন তেওঁ শুকান পথাৰৰ বুকু ফালি চিৰাচিৰ কৰে। তোমাক ভাল পাওঁ বাবেই ইমান অভিমান, সৰু সৰু কথাতে দুখ বিচাৰি পাওঁ। তোমাক ভাল পাওঁ বাবেই ইমান আৱেগ, সৰু সৰু কথাতে বেদনাই আৱৰি ধৰে। তোমাক ভাল পাওঁ বাবেই ইমান ধেমালি, সৰু সৰু কথাতে সুখ বিচাৰি পাওঁ। সন্মিলনৰ সৰু এখন মিটিঙৰ নিচিনাই আজি অনুষ্ঠিত হৈছে সভা এখন। আমি আহিছোঁ আৰু প্ৰেমৰ দিৱস বুলি ক'লে অকল প্ৰেমিকৰ কথাই নুবুজায় আচলতে। সকলোকে আমি ভাল পাওঁ, গছ বন চৰাই চিৰিকটি, নিজৰ ইষ্ট দেৱতাকো আমি ভাল পাওঁ। তথাপিও জয়ন্ত হাজৰিকাৰ এটি গীত আছে, তোমাৰ মৰমে মোৰ, তাই অকণমান এটা দুটা লাইন গুণগুণাওঁ। মই আচলতে গান গাব নাজানো, এনেই আচলতে পাকঘৰতহে গাওঁ, তাকে অকণমান গুণগুণাইছোঁ। মৰমে মোৰ দেহত তুলিলে বুকুত দিলে মোৰ, কি যে মিঠা মিঠা তোমাৰ মৰমে মোৰ দেহত তুলিলে বুকুত দিলে যে মোৰ, কি যে মিঠা মিঠা কেনেকৈ কি যে হৈ গ'ল কলিতে কুকুমে হৈ সুৰভি উপচি গ'ল।
সুৰকো প্ৰচাৰে কৰা পূজা শুভবোধ যাৰ পৰিচয় প্ৰেম মানি উপাসনা উপেক্ষা নহয় বান্ধোনৰ জৰিও নহয় মৰমৰ অত্যাচাৰো নহওক তগৰ ফুলীয়া বতৰত সুমথিৰাৰ সুগন্ধত ফাগুনৰ কৰাৰ পাতত প্ৰেমক আতি আতিকৈ বন্ধা এক পবিত্ৰ স্বৰ্গীয় সুখানুভূতি সাংঘাতিকখন কালি ৰাতি মোৰ জনী পলাই গ'ল সাংঘাতিকখন কালি ৰাতি মোৰ জনী পলাই গুচি গ'ল হাবিয়ে হাবিয়ে ঘূৰিলো লং পেণ্ট চাই ধৰিলো তথাপিতো জহনী জাতিৰ বাটত তাই মোক পালে যিহে লেকচাৰ মাৰে মোক মাতি যায় নগ'লে মই গধূলি মোক হৈ থাকে এপাচি পাঁচদিনা মাতকে নাপাওঁ পাঁচদিনা মাতকে নাপাওঁ হয় কিয়া সাংঘাতিক হ'ল কালি ৰাতি মোৰ জনী পলাই গুচি গ'ল মই পিন্ধো লং পেণ্ট টিকা ফটা তাইক লাগে মুগা মেখেলা বুটা বচা মই পিন্ধো লং পেণ্ট টিকা ফটা তাইক লাগে মুগা মেখেলা বুটা বচা হয় কিয়া সাংঘাতিক হ'ল কালি ৰাতি মোৰ জনী পলাই গুচি
জানো গতি ক্ৰোধিব পাৰি নদীৰ জানো গতি ক্ৰোধিব পাৰি ফাগুন মানে এচাতি বতাহ মন উৰুৱাই নিয়া জীৱন মানে পোৱা নোপোৱাৰ মাজতে হেৰাই যোৱা ফাগুন মানে এচাতি আই দেউৰে ফুলনিতে পোহৰৰে ধেমালি আই দেউৰে ফুলনিতে পোহৰৰে ধেমালি নৌচানে কিয়ে জিকে মিকাই নৌচানে কিয়ে জিকে মিকাই নৌচানে কিয়ে জিকে মিকাই নৌচানে কিয়ে জিকে মিকাই জোনাকী বাটেদি চিত্ৰ দেখিয়ে জোনাকী বাটেদি চিত্ৰ দেখিয়ে নৌ জীৱনৰে ফুলে ফুলাই নৌ জীৱনৰে ফুলে ফুলাই